সোনাপুৰৰ উচ্চস্থলীত পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। কংগ্ৰেছৰ বাবে সোনাপুৰৰ উচ্চস্থলীত উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা বুলি উচ্চতনি কংগ্ৰেছে দিয়া বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পাছতেই খন্তে সময় পূৰ্বে কংগ্ৰেছৰ সজাতি দল উপস্থিত হৈছে সোনাপুৰত আৰু কংগ্ৰেছক কোনো কাৰণতে প্ৰৱেশ কৰিব দিয়া নাই উচ্চস্থলীত। স্থানীয় লোকসকলে বাধা প্ৰদান কৰিছে আৰু তৰ্ক যুদ্ধত লিপ্ত হৈছে কংগ্ৰেছৰ বিধায়ক। আমি লৈ আহিছো বিশেষ খবৰ, এক্সক্লুচিভ দৃশ্য আমাৰ হাতত আহি পৰিছে। এটা ডাঙৰ খবৰ, উচ্চস্থলীত পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে, পুনৰ উত্তপ্ত হৈ পৰিছে সোনাপুৰৰ উচ্চস্থলী। এবাৰ কংগ্ৰেছৰ সজাতি দল উপস্থিত হৈছে আৰু এ আই ডি এফৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে। কালি দিনটোত এ আই ডি এফৰ বিশেষ দল উপস্থিত হোৱাৰ পাছতে পশু খেদা দিছিল স্থানীয় লোকে। কোনো কাৰণতে এইবাৰ কংগ্ৰেছক প্ৰৱেশ কৰিবলৈ দিয়া নাই স্থানীয় লোকসকলে আৰু কংগ্ৰেছক বাধা প্ৰদান কৰিছে এ আই ডি এফৰ দৰে পৰিস্থিতিৰ সন্মুখীন হৈছে কংগ্ৰেছ। কংগ্ৰেছ গ' বেক ধ্বনিৰে উত্তাল হৈ পৰিছে সমগ্ৰ উচ্চস্থলী। বলপূৰ্বকভাৱে উচ্চস্থলীত প্ৰৱেশৰ চেষ্টা চলাইছে কংগ্ৰেছে আৰু এই বেদখলকাৰী কংগ্ৰেছে উচ্চতনি দিয়া বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পাছতে আজি কংগ্ৰেছৰ বিধায়কসকল উপস্থিত হৈছে। হস্তম হৈ পৰিছে প্ৰশাসনৰ লোক আৰু পুনৰবাৰ উচ্চস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। কংগ্ৰেছৰ বিধায়কক বাধা প্ৰদান কৰিছে, কোনো কাৰণতেই উচ্চস্থলীত প্ৰৱেশ কৰিবলৈ দিয়া নাই স্থানীয় লোকসকলে। আমাৰ হাতত কেতবোৰ এক্সক্লুচিভ দৃশ্য আহি পৰিছে, আমি আপোনালোকক সেই দৃশ্য দেখুৱাম। কোনো কাৰণতে কংগ্ৰেছক প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰু তাৰ পাছতে হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হৈছে। আমি আপোনালোকৰ বিৰুদ্ধে অহা নাই, আমাক যাব দিয়ক। আপোনালোকৰ লগতো কথা পাতিব প্ৰতিবাদকাৰীসকলে তেওঁলোকে পুৱাটা গুচি ধৰিছে কংগ্ৰেছ নেতৃত্বক ভিতৰলৈ সোমোৱাৰ পৰা বাধা প্ৰদান কৰিছে। খিলঞ্জীয়াৰ এইসকল দলীয় স্থানীয় দল সংগঠন খিলঞ্জীয়া দল সংগঠনৰ লোকে কংগ্ৰেছৰ প্ৰৱেশত বাধা প্ৰদান কৰিছে। যি মুহূৰ্তত ইতিমধ্যে ইয়াত আৰক্ষীয়েও বেৰিকেড স্থাপন কৰিছিল, আৰক্ষী প্ৰশাসনৰ ইতিমধ্যে কঠোৰ নিৰ্দেশনা আছিল, কোনো ৰাজনৈতিক তথা ধাৰ্মিক নেতাৰ প্ৰৱেশ নিষিদ্ধ। শিৱামণি বৰা উপস্থিত আছে, শিৱামণি বৰাৰ পৰা কিছু চাওক, ট্ৰাইবেল বেল লগ কংগ্ৰেছে দখল কৰিছিলে। আমি বেদখল, আমি যিটো উচ্ছেদ কৈছে উচ্ছেদৰ এগেইনষ্ট কংগ্ৰেছ দল কেতিয়াও নাই, কেতিয়াও নাথাকিব। কিন্তু উচ্ছেদ কৰিবলৈ যাওঁতে কিছু নীতি নিয়মৰ মাজেৰে যাব লাগিব। যিহেতু সুপ্ৰিম কোৰ্টৰ ৰায় আছে যে উচ্ছেদকাৰীক অন্তত এক মাহৰ আগত তেওঁলোকে নটিচ দিব লাগে, কিন্তু উইদাউট নটিচ নিদিয়াকৈ এই উচ্ছেদ কৰিছে, তাৰ ফলত তিনিজন মানুহ মৃত্যু হৈছে। আমি উচ্ছেদৰ বিপক্ষে নহয়, আমি সপক্ষে, আমি উচ্ছেদ কৰোঁ, কিন্তু কথাটো হ'ল নিয়মৰ মাজেৰে উচ্ছেদ কৰিব লাগিব, সেইটোৱে কথা। আমি ঘৰতে তদন্ত কৰিব কথাটো পাতিম, আপোনালোকৰ লগতো কিবা অন্যায় হ'লে কথা পাতিম, আপোনালোকৰ লগত বহিমতো। আপোনালোকৰ লগত বহিম, আমাক বহিবলৈ দিয়ক, আমাৰ লগত বহক, আপোনালোকে আমাক কথা কোৱাৰ সুযোগ দিয়ক, আপোনালোকৰ লগত বহিয়ক, আপোনালোকে বহিব নালাগে আমাৰ লগত, বলক আপোনালোকে এজন এজন কথা পাতক। পৰিস্থিতি উত্তপ্ত এই মুহূৰ্তত, একাংশ প্ৰতিবাদকাৰীয়ে শ্লোগান দিছে, আচলতে তেওঁলোকে কংগ্ৰেছৰ নেতৃত্বকে সৈতে তেওঁলোকে কোনো ৰাজনৈতিক দলৰ আচলতে নেতাক এই সংঘৰ্ষ জৰ্জৰিত অঞ্চলৰ আচলতে তেওঁলোকক প্ৰৱেশ নিষিদ্ধ কৰাৰ অভিযোগ উঠিছে। স্থানীয় দল সংগঠনে তীব্ৰ প্ৰতিবাদ কৰাটো পৰিলক্ষিত হৈছে এই মুহূৰ্তত। এই দৃশ্যাংক আমি ইতিমধ্যে দেখুৱাই আছোঁ, এইসকল শীৰ্ষ কংগ্ৰেছ নেতৃত্বক ইতিমধ্যে ৰাজপথৰ মাজতে আচলতে তেওঁলোকক আবদ্ধ কৰি ৰখা হৈছে। যাতায়াত বৰ্তমান আমি আপোনালোকৰ বিৰোধী নহয়।
गुचि धरीसে কংগ্রেছ নেতৃত্বক ভিতরলে সোমাৰ পৰা বাধা প্রদান কৰিছে খিলঞ্জীয়াৰ এইসকল দলীয় স্থানীয় দল সংগঠন খিলঞ্জীয়া দল সংগঠনৰ লোকে কংগ্রেছৰ প্রবেশত বাধা প্রদান কৰিছে যি মুহূৰ্তত ইতিমধ্যে ইয়াত আৰক্ষীয়েও বেৰিকেড স্থাপন কৰিছিল আৰক্ষী প্ৰশাসনৰ ইতিমধ্যে কঠোৰ নিৰ্দেশনা আছিল কোনো ৰাজনৈতিক তথা ধাৰ্মিক নেতাৰ প্ৰৱেশ নিষিদ্ধ কৰা শিৱামণি বৰা উপস্থিত আছে শিৱামণি বৰা পৰা কিছু চক ট্রাইবেল বেল লক কংগ্রেসে দখল কৰিছিল আমি বেদখল আমি যেটো উচ্ছেদ কৈছে উচ্ছেদৰ এগেইনষ্ট কংগ্রেস দল কেতিয়াও নাই কেতিয়াও নাথাকিব কিন্তু উচ্ছেদ কৰিবলৈ যাওঁতে কিছু নীতি নিয়মৰ মাজেৰে যাব লাগিব যেহেতু সুপ্রিম কোর্টৰ রায় আছে যে উচ্ছেদকাৰীক অন্তত এক মাহৰ আগত তেওঁলোকে নোটিস দিব লাগে কিন্তু উইদাউট নোটিস নিদিয়াকে এই উচ্ছেদ কৰিছে তাৰ ফলত তিনিজন মানুহ মৃত্যু হৈছে আমি উচ্ছেদৰ বিপক্ষে নহয় আমি সপক্ষে আমি উচ্ছেদ কৰোঁ কিন্তু কথাটো হ'ল নিয়মৰ মাজেৰে উচ্ছেদ কৰিব লাগিব সেইটোৱে কথা আমি আমি ঘটনা তদন্ত কৰিব আহিছোঁ কথাটো পাতিম আপোনালোকৰ লগত কিবা অন্যায় হলে কথা পাতিম আপোনালোকৰ লগত বহিম তো পরিস্থিতি উত্তপ্ত এই মুহূর্তে আৰু আমি আপোনালোকক দৃশ্য দেখুৱাইছো বৰ্তমান উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা দেখি বুলি পোৱা গৈছে আৰু কালি দিনটো এআইডিএফৰ এটা সজাতি দল উপস্থিত হোৱাৰ পাছতেই এআইডিএফক প্ৰৱেশত বাধা প্ৰদান কৰিছিল স্থানীয় লোকসকলে কোনো ৰাজনৈতিক নেতাক প্ৰৱেশ কৰিবলৈ দিয়া নাই সোণাপুৰৰ উচ্ছেদস্থলীত আৰু বৰ্তমানো পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখি বুলি পোৱা গৈছে আজিৰ দিনটোত খন্তেক সময় পূৰ্বে কংগ্ৰেছৰ এটা সজাতি দল উপস্থিত হৈছিল কংগ্ৰেছৰ বিধায়কসকল উপস্থিত হৈছিল উচ্ছেদস্থলীত আৰু উচ্ছেদস্থলীত কংগ্ৰেছৰ বিধায়কক প্ৰৱেশত বাধা প্ৰদান কৰিছে স্থানীয় লোকসকলে কোনো ৰাজনৈতিক নেতাক প্ৰৱেশ কৰিবলৈ দিয়া নাই উচ্ছেদস্থলীত আৰু পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখি বুলি পোৱা গৈছে স্থানীয় লোকৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হৈছে কংগ্ৰেছৰ বিধায়ক আৰু আৰক্ষীৰ তৰফৰ পৰা বাধা প্ৰদান কৰা হৈছে প্ৰৱেশত যাতে কোনো পুনৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ প্ৰতি আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে কালিৰ দিনটোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো মন্তব্য কৰিছিল যে দুদিন ধৰি ভালদৰে সুকলমে উচ্ছেদ চলি আছিল কিন্তু হঠাৎ কোনো লোকে বেদখলকাৰীক উচতনি দিছে বুলি মন্তব্য কৰিছে আৰু কংগ্ৰেছে বেদখলকাৰীক উচতনি দিয়া বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কালিৰ দিনটোত মুখ্যমন্ত্ৰীয়ে মন্তব্যৰ পাছতে আজিৰ দিনটোত দেখি বুলি পোৱা গৈছে বৰ্তমানো কংগ্ৰেছৰ বিধায়কসকল তাত উপস্থিত আছে কংগ্ৰেছৰ সজাতি দল বৰ্তমান সময়তো উপস্থিত আছে খন্তেক সময় পূৰ্বে কংগ্ৰেছৰ বিধায়কসকল গৈ উপস্থিত হৈছে সোণাপুৰৰ উচ্ছেদস্থলীত কচুতলীত উপস্থিত হৈছে কংগ্ৰেছৰ বিধায়কসকল আৰু তাৰ পাছতে পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখি বুলি পোৱা গৈছে স্থানীয় লোকসকলে প্ৰৱেশত বাধা প্ৰদান কৰিছে উচ্ছেদস্থলীত আৰু বিৰোধীয়ে দাবী কৰিছে উচ্ছেদস্থলীত লোকসকলক আবদ্ধ কৰি ৰখা হৈছে তেওঁলোকক হাস্পতাললৈ যাবলৈ দিয়া হোৱা নাই আৰু পুনৰ যিহেতু 240 বিঘাতকৈ অধিক ভূমিত উচ্ছেদ চলোৱা হ'ব বুলি জনাইছে আজিৰ দিনটোত কালি নিশাৰ ভাগত প্ৰশাসনে সহ লোকৰ বাসগৃহত আঁৰি দিছে
জাননী আর অতি শীঘ্রেই সেই ভূমিসমূহ খালি করব লাগিব বলে জানাইছে ট্রাইবেল বেল্ট এন্ড ব্লকত উচ্ছেদ চলবই বলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মন্তব্য করেছিল। আর তার পাছতে আজি দেখি বলে পাওয়া গেছে কংগ্রেসের এটা সজাতি দল উপস্থিত হয়েছিল সোনাপুরের উচ্ছেদস্থলীত। আর এনেদরে পুনের বাধার সম্মুখীন হয়েছে কংগ্রেসের সজাতি দলটো, প্রবেশত বাধা প্রদান করেছে, যিকোনো প্রকারে প্রবেশ করবলে নিদিও বলে হুঙ্কার প্রদান করেছে লোকসকলে। আর আমি আপনার সেই দৃশ্য দেখ প্রতিবাদকারী সকলে বহতা গুছি ধরেছে, কংগ্রেস নেতৃত্বক ভিতরলে সোমার পর বাধা প্রদান করেছে। খিলঞ্জিয়ার এই অকল দলীয় স্থানীয় দল সংগঠন, খিলঞ্জিয়া দল সংগঠনের লোকে কংগ্রেসের প্রবেশত বাধা প্রদান করেছে। যি মুহূর্ত ইতিমধ্যে ইয়াত আরক্ষীও বেরিকেড স্থাপন করেছিল, আরক্ষী প্রশাসনের ইতিমধ্যে কঠোর নির্দেশনা আছে, কোনো রাজনৈতিক তথা ধার্মিক নেতার প্রবেশ নিষি শিবামণি বরা উপস্থিত আছে। শিবামণি বরা কিছু সব ট্রাইবেল বেল ব্লক কংগ্রেসে দখল করেছিল, আমি বেদখল আমি যুক্ত উচ্ছেদ করেছে, উচ্ছেদের এগেইনস্ট কংগ্রেস দল কেতিয়াও নাই, কেতিয়াও না থাকিব। কিন্তু উচ্ছেদ করবলে যাওতে কিছু নীতি নিয়মের মাঝে যাব লাগিব, যেহেতু সুপ্রিম কোর্টের রায় আছে যে উচ্ছেদকারীক অন্তত এক মাহর আগত তেওঁলোকে নোটিস দিব লাগে। কিন্তু উইদাউট নোটিস নিদিয়াকে এই উচ্ছেদ করেছে, তার ফলত তিনজন মানুহ মৃত্যু হয়েছে। আমি উচ্ছেদের বিপক্ষে নহয়, আমি সপক্ষে, আমি উচ্ছেদ করো, কিন্তু কথাটো হল নিয়মের মাঝে উচ্ছেদ করব লাগিব, সেটাই কথা। আমি আমি ঘটনা তদন্ত করব, কথা তো পাতি, আপনার কিবা অন্যায় হলে কথা পাতি, আপনার বহিম তো পরিস্থিতি উত্তপ্ত এই মুহূর্ত। একাংশ প্রতিবাদকারী স্লোগান দিছে, আসলে কংগ্রেসের নেতৃত্বকে খরিতে কোনো রাজনৈতিক দলের আসলে নেতাক এই সংঘর্ষ জর্জরিত অঞ্চল আসলে প্রবেশ নিষিদ্ধ করার অভিযোগ উঠিছে। স্থানীয় দল সংগঠনে তীব্র প্রতিবাদ করাটা পরিলক্ষিত হয়েছে এই মুহূর্ত। এই দৃশ্যাঙ্ক আমি ইতিমধ্যে দেখে আছো, এই অকল স্থান এই অকল শীর্ষ কংগ্রেস নেতৃত্বক ইতিমধ্যে রাজপথের মাজতে আসলে আবদ্ধ করে রখা হয়েছে। যাতায়াত বর্তমান আমি আপনার বিরোধী নহয়, আমি আপনার বিরোধী নহয়, আপনার কথা পাতব আছো, এজনক কব দিয়ে, এজনক কব দিয়া না, এজনক কব দিয়া, আমি কইছো এক উত্তপ্ত পরিস্থিতি, দুয়ো কাখে যাতায়াত।